বতাহত গোটেই গছবোৰ নাচি আছিল সিদিনা নিশা এঘাৰ মান বাজিছিল যেতিয়া মণিৰাম ঘৰলৈ আহি আছিল আকাশত বিজুলী গৰজি উঠিছিল সেই বিজুলীৰ লগে লগেই নামি আহিছিলে যাক বৰষুণ কিবা এটা কাম থকাৰ বাবে সেইদিনাখন তাৰ পলম হৈছিল বৰষুণৰ পৰা সাৰিবৰ বাবে সি আগত থকা আহত গছডালৰ তলতে ৰখিল দিনত সেউজীয়া হৈ থকা গাঁওখন যেন ৰাতি হ'লেই ভয়াল হৈ পৰে শুনামতে সি আহত গছডালত হেনো বেয়া ছায়া আছে কিন্তু মুনিৰামে সেইবোৰ বিশ্বাস নকৰে লগত লৈ অহা টৰ্চ লাইটটো পোহৰতে সি অলপ সময় তাতে ৰখিল লাহে লাহে বৰষুণ জাকো বেছিকে পৰিব ধৰিছিল বৰষুণৰ কবত টৰ্চ লাইটৰ ভিতৰত পানী সোমাই টৰ্চ লাইটটো নুমাই থাকিল খোব মৰা এন্ধাৰ পোহৰ বুলিবলৈ মাজে মাজে দি থকা বিজুলীৰ পোহৰ তাৰ চিন্তা ইত্যাহি ঘৰলৈ কেনেকৈ যাব বৰষুণ জাকত যাবও নোৱাৰা হ'ল আৰু নগলেও নহয় ভাবি আছিলেহে তেনেকেই গছডালত শব্দ এটা হ'ল মণিৰাম চক খাই উঠিল সময়সম্ভৱ বাৰমান বাজিছিল বৰষুণ জাকো কমিব ধৰিছিল লাহে লাহে সি গৈ থকাই ভাল হ'ব বুলি ভাবিলে সেয়ে এখোজ দুখোজ কৰি মণিৰাম আগবাঢ়িলৈ থাকোতেই তাৰ এনেকুৱা লাগিছিল যেন তাৰ পিছে পিছে কোনোবা আহি আছে কাৰোবাৰ ভৰিৰ শব্দ তাৰ কাণত ভালদৰে পৰিছিল মণিৰামৰ মনক ভয়ে বাহ লৈছিল ঘূৰি নাচাই সি বেগাই যাবলৈ ধৰিলে তেনেতেই আকাশত বিজুলী গৰজি উঠিল সেই বিজুলীৰ পোহৰত মণিৰামে তাৰ আগত কোনোবা ৰখি থকা যেন দেখিলে চক খাই ভয়ত মণিৰাম দৌৰিবলৈ ধৰিলে সেই এন্ধাৰৰ ৰাস্তাটোত মণিৰাম দৌৰি দৌৰি গৈ আছিল নেদেখাকৈ গাঁতত ভৰি এখন সোমাই সি পৰি থাকিল লগে লগে দূৰত চিঞৰি উঠিল শিয়ালবোৰে সি শিয়ালৰ শব্দত যেন মণিৰামৰ প্ৰাণ উৰি যোৱাৰ দৰেই হৈছিল পৰাৰ পৰা উঠি মণিৰাম বেগাই দৌৰিবলৈ ধৰিলে চিঞৰি চিঞৰি মণিৰাম কোনোমতে ঘৰ পালেগৈ তাৰ চিঞৰত যেন ওচৰৰ চুবুৰীয়া সাৰ পাই উঠিলে কি হ'ল তাক সকলোৱে কথাটো সুধিলে আৰু মণিৰামে সকলো বিৱৰী ক'লে আৰু সেইদিনাই মণিৰামে গম পালে সেয়া হাতজোপা সঁচাকৈয়ে অভিশপ্ত কাৰণ বিজুলীৰ পোহৰত সি যি দৃশ্য দেখিছিল সেয়া কোনো সাধাৰণ হ'ব নোৱাৰে